অনুষ্ঠানত এইবাৰ আপোনালোকলৈ আগবঢ়াইছো আন এটি সুন্দৰ নৃত্যানুষ্ঠান। আগবঢ়াইছো আপোনালোক সকলোৰে পৰিচিত শিল্পীৰ এই গীতটি। বিচনাতে মাৰো বাগৰ, বিচনাতে মাৰো বাগৰ, চিতলাং খাই ঐ, চিতলাং খাই ঐ, হোৱাটছএপতে চাট কৰো ছেলফি। Voice message.
অনুষ্ঠানত এইবাৰ আপোনালোকলৈ আগবঢ়াইছো আন এটি মন জুৰুৱা দলীয় নৃত্য।
অনুষ্ঠানত এবাৰ আপোনালোকলৈ আগবঢ়াইছো অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী জেপি দাসৰ কণ্ঠত এই গীতটি। আশা মনৰ দিশা তুমি নিবিড় ভাৱনা জানো আঁতৰি নোযোৱা জানো আঁতৰি নোযোৱা তুমি মোৰ প্ৰেৰণা তুমি মোৰ প্ৰেৰণা বুকুৰ আশা মনৰ দিশা তুমি নিবিড় ভাৱনা জানো আঁতৰি নোযোৱা জানো আঁতৰি নোযোৱা তুমি মোৰ প্ৰেৰণা তুমি মোৰ প্ৰেৰণা অহা যোৱা সেমেকাহে ৱালি বুতলা যৌৱন তোমাৰ কাষত ফাগুনৰ সুৰুতলা লৰাৰীৰ অহা যোৱা সেমেকাহে ৱালি বুতলা যৌৱন তোমাৰ কাষত ফাগুনৰ সুৰুতলা বুকুৰ আশা মনৰ দিশা তুমি নিবিড় ভাৱনা জানো আঁতৰি নোযোৱা জানো আঁতৰি নোযোৱা তুমি মোৰ প্ৰেৰণা ও তুমি মোৰ প্ৰেৰণা এন্ধাৰে আৱৰা তুমি প্ৰদীপ জ্বলালা নেলাগে দূৰৈ পোহৰ তুমি এই জীৱন জোৰা আছিলো এন্ধাৰে আৱৰা তুমি প্ৰদীপ জ্বলালা নেলাগে দূৰৈ পোহৰ তুমি এই জীৱন জোৰা বুকুৰ আশা মনৰ দিশা তুমি নিবিড় ভাৱনা জানো আঁতৰি নোযোৱা জানো আঁতৰি নোযোৱা তুমি মোৰ
অসম এনে এখনি চহকী ৰাজ্য য'ত আমি বিচাৰি পাওঁ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ ভঁৰাল। জাতি ধৰ্ম ভাষা নিৰ্বিশেষে সম্প্ৰীতিৰ এনাজৰীডাল আৰু অধিক সুদৃঢ় কৰাৰ প্ৰয়াসেৰে এইবাৰ মই আপোনালোকলৈ আগবঢ়াইছোঁ ডিমৌৰ শিল্পীসকলে পৰিৱেশন কৰা এটি সন্মিলিত জনগোষ্ঠীয় নৃত্য। আহকচোন একেলগে উপভোগ কৰোঁ। ভারত মহান তেজে তেজে বিয়পিছে তোরে জয়গান, মোর দেখ মোর প্রাণ ভারত মহান তেজে তেজে বিয়পিছে তোরে জয়গান। কোন হিন্দু কোন খ্রিস্টান কোন হয় মুসলমান, কোন বঙালি কোন মারাঠি তথাপি আমি সমান। লাচিতর দেখর অসমীয়া মই আইতো করিছো প্রণাম। বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম। বাবা যে ও
Thank you.
আপোনালোক সকলোৰে পৰিচিত শিল্পীৰ এই গীতটি। মোৰ পদূলিলে বুলি
মাতিলে তা তোমার লিহিরি ভরির নখে যে আহিছিলা সেনাই মোৰ পদূলিলে বুলি তল ভৰি থকা বগুলৰে ফুল গছকি তল ভৰি থকা বগুলৰে ফুল গছকি তল ভৰি থকা বগুলৰে ফুল গছকি এবাৰ উপভোগ কৰো দেৱকৃষ্ণ হাজৰিকাৰ পৰিচালনাত এটি সুন্দৰ দলীয় নৃত্য। Thank you.
এটা সময় আছিল য'ত আমি বিচাৰি পাইছিলোঁ গ্ৰীটিংছ কাৰ্ডৰ মাজৰ সেই আবেগ। আপোনালোকৰ বাৰু মনত আছেনে, নৱবৰ্ষ আহিলেই যে বিপণীসমূহলৈ মানুহৰ লানি নিচিগা শাৰীৰ সোঁত পৰিছিল। এতিয়া মোবাইলৰ এটা মেছেজে দখল কৰি ল'লে শুভেচ্ছা পত্ৰৰ ঠাই। আধুনিকতাৰ ধামখমীয়াত এলাগি হৈ ৰ'ল অতীতৰ সেই ভাল লগা গ্ৰীটিংছ কাৰ্ডখনি। কিন্তু প্ৰিয় দৰ্শক, অতীতৰ সেই গ্ৰীটিংছ কাৰ্ডখনিৰ লগত লগে লগে ডিলিট কৰি দিব পৰা এটা মেছেজ অথবা ছ'চিয়েল নেটৱৰ্কিং ছাইটত জনোৱা শুভেচ্ছাবাণীয়ে ফেৰ মাৰিব পাৰিব জানো? এইবাৰ আপোনালোকলৈ আগবঢ়াইছোঁ ৰোহিত সোণাৰৰ কণ্ঠত এই গীতটি। অনুপমা, অনুপমা, অনুপমা।
অনুষ্ঠানত এইবাৰ উপভোগ কৰো দেৱকৃষ্ণ হাজৰিকাৰ পৰিচালনাত এটি দলীয় নৃত্য। আপোনালোক সকলোৰে পৰিচিত শিল্পীৰ এই গীতটি, শিল্পীগৰাকীৰ নাম পিছে মই কোৱা নাই, আহকচোন এই গীতটি উপভোগ কৰো। ¶¶
कहता है पल पल तुमसे होके दिल ये दीवाना, कहता है पल पल तुमसे होके दिल ये दीवाना, एक पल भी जान जाना मुझसे दूर नहीं जाना, प्यार किया तो निभाना, प्यार किया तो निभाना, प्यार किया तो निभाना, प्यार किया तो निभाना, कहता है पल पल तुमसे होके दिल ये दीवाना, कहता है पल पल तुमसे होके दिल ये दीवाना, एक पल भी जान जाना मुझसे दूर नहीं जाना, प्यार किया तो निभाना, प्यार किया तो निभाना, प्यार किया तो निभाना, प्यार किया तो निभाना, जिंदगी का मकसद है बस तुम्हारा सा, एक बार कह दो तुम भी ये हाथों में लेके हाथ, अब जिंदगी का मकसद है बस तुम्हारा सा, जो कह दिया ये तुमसे हाथों में लेके हाथ, हम तुम हम बन के रहेंगे हम राज हम सफर, शिकवा करे ना कोई एक दूजे से उम्र भर, प्यार हमारा हो ऐसा के देखे ये जमाना, प्यार किया तो निभाना, प्यार किया तो निभाना, प्यार किया तो निभाना, प्यार किया तो निभाना, समझ जाओ, ओ, ना मैं तुम्हें सताऊं, ना तुम मुझे सताओ, मैं तुमको समझ जाओ, तुम मुझको समझ जाओ, चाहत ही पूजा हो मन मंदिर हो जाने मन, एक दूजे के बिन एक पल भी लगता नहीं है मन, फिर तो जीवन बन जाएगा प्यार का तराना, प्यार किया तो निभाना, प्यार किया तो निभाना, प्यार किया तो निभाना, प्यार किया तो निभाना, कहता है पल पल तुमसे होके दिल ये दीवाना, कहता है पल पल तुमसे होके दिल ये दीवाना, एक पल भी जान जाना मुझसे दूर नहीं जाना, प्यार किया तो निभाना, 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 प्यार किया तो निभाना,